ম মেথছ ক্লাছলৈ সকলোকে স্বাগতম জনাইছোঁ আজি আমি অনুশীলনী তিনি দশমিক তিনিৰ ওপৰত আলোচনা কৰিম ইয়াৰ আগৰ ভিডিঅ'তকেইটাত তোমালোকে কিদৰে দুটা লৈক্ষিক সমীকৰণক বীজীয়ভাৱে আৰু জামিত্ৰিকভাৱে বা লৈক্ষিকভাৱে উপস্থাপন কৰিব পাৰি তাৰ ওপৰত শিকিলা আজি আমি দুটা ৰাশিক কিদৰে প্ৰতিষ্ঠাপন পদ্ধতিৰে সমাধান কৰি তাৰ পৰা আমি এক্স আৰু ৱাই বা এম ৱাই যিকোনো মান উলিয়াব পাৰোঁ তাৰ ওপৰত আলোচনা কৰিম এতিয়া চোৱা তোমালোকৰ যিটো প্ৰথম প্ৰশ্ন তাত তোমালোকক দিছে যে চোৱা এক্স প্লাছ ৱাই সমান চৈধ্য আৰু এটা দিছে কি চোৱা যে এক্স মাইনাছ ৱাই সমান ফ'ৰ এতিয়া চোৱা আমি কি কৰিম যে আমি প্ৰথমতে লিখি ল'ম যে দিয়া আছে এক্স প্লাছ ৱাই ইকুৱেল টু ফ'ৰ্টিন ইয়াক চোৱা আমি এক নম্বৰ বুলি লিখিছোঁ আৰু ইয়াক আমি নম্বৰ কৰিম দুই নম্বৰ বুলি এতিয়া চোৱা যিটো প্ৰতিস্থাপন পদ্ধতি তাত আমি কি কৰিম হয় এক্সৰ মান বঢ়াম নহয় ৱাই মান বঢ়াম এতিয়া চোৱা এই দুই দুই নম্বৰ যিটো সমীকৰণ দুই নম্বৰ সমীকৰণত যদি মই এক্সৰ মানটো ৰাখি থওঁ চোৱা কেনেকুৱা হ'ব এইটো যে এক্স ইকুৱেল টু ফ'ৰ প্লাছ ৱাই ইয়াক মই নম্বৰ দিলোঁ চোৱা তিনি নম্বৰ দি দিলোঁ এতিয়া চোৱা মই এক্সৰ মানটো কোনটো সমীকৰণৰ পৰা উলিয়াইছোঁ চোৱা দুই নম্বৰ সমীকৰণটোৰ পৰা উলিয়াইছোঁ গতিকে এই এক্সৰ মানটো মই ক'ত বঢ়াই দিম চোৱা এক সমীকৰণত বঢ়াই দিম এতিয়া চোৱা যে এতিয়া যে এক্স ইকুৱেল টু ফ'ৰ প্লাছ ৱাইৰ মান ৱাই মান আমি ক'ত বঢ়াই দিছোঁ চোৱা এক নং সমীকৰণত যে এক নং সমীকৰণত বহুৱাই পাওঁ এতিয়া চোৱা আমি কি কৰিম চোৱা যিটো আমি একশমান পাইছোঁ একশমান কেনে পাইছোঁ চোৱা ফ'ৰ প্লাছ ৱাই আমি সেইটো ক'ত বঢ়াই দিম সমীকৰণ একত বঢ়াই দিম অৰ্থাৎ ফ'ৰ প্লাছ ৱাই প্লাছ ৱাই ইকুৱেলটো মোৰ কিমান হ'ব চোৱা চৈধ্য হ'ব কি কাৰণে চোৱা একশ মান পাইছিল আৰু ফ'ৰ প্লাছ ৱাই আৰু ৱাই আছিল সমান ফৰটিন এতিয়া চোৱা আমি ইয়াৰ পৰা কি পাম যে ফ'ৰ প্লাছ ৱাই আৰু ৱাই হ'লে কিমান হ'ব টু ৱাই আৰু এইফালে থাকিলে তোমালোকৰ চৈধ্য ঠিক সেইদৰে চোৱা টু ৱাইটো মই ৰাখি থ'ম আৰু এইফালে কি হ'ব চোৱা ফ'ৰটিন মাইনাছ ফ'ৰ গতিকে মই কি পাম যে টু ৱাই সমান চৈধ্যৰ পৰা চাৰি গ'লে কিমান থাকিব চোৱা দহ থাকিব আৰু মই ইয়াৰ পৰা কি পাই যাম চোৱা ৱাই মান পাই যাম দহ শৰণ দুই গতিকে মই কি পাম যে ৱাই সমান পাঁচ এতিয়া চোৱা মই কি পাই গ'লোঁ যে মই ৱাই মান পাই গতি চোৱা ৱাই মান যদি মই যিকোনো এটা সমীকৰণত বঢ়াই দিওঁ মই ক'ত বহাম চোৱা তিনিত বহাম তিনি বঢ়ালে মোৰ এটা লেণ্ট ওলাই যাব এক্স সমান কেনে পাম ফ'ৰ প্লাছ ৱাই অৰ্থাৎ মই কি পাম যে এক্স ইকুৱেল টু ফ'ৰ প্লাছ ৱাই ৱাই মানে কিমান আছে পাঁচ অৰ্থাৎ চাৰিৰ লগত যদি মই পাঁচ যোগ কৰোঁ কিমান পাম ন পাম এইটো মই চোৱা ক'ৰ পৰা পাইছোঁ তিনি নম্বৰৰ যিটো সমীকৰণ তাৰ পৰা পাইছোঁ যে তিনি নম্বৰ সমীকৰণৰ পৰা পাম যে মই এক্স ইকুৱেল টু ফ'ৰ প্লাছ ৱাই ৱাই মানে তোমালোকৰ আছে চাৰি চৰি এক্স মানে পাইছা আমি এক্সৰ মানটো উলিয়াম ৱাই মানে আমি পালোঁ কিমান পাঁচ ফ'ৰ প্লাছ ফাইভ হ'লে কেনে পাব নাইন এটাকৈ এক্স সমান আমি কিমান পাইছোঁ চোৱা ন আৰু ৱাই মানে আমি কিমান পামগৈ পাঁচ এইটোৱে হৈছে প্ৰতিষ্ঠাপন পদ্ধতিৰে ৰৈক্ষীক সমীকৰণৰ সমাধান এতিয়া চোৱা আমি কি কৰিছিলোঁ আমাক যি দুটা সমীকৰণ দিছিল সেইকেইটাক আমি কি কৰিছিলোঁ এক আৰু দুবোৰ ধৰি লৈছিলোঁ আমি কি কৰিছিলোঁ হয় এক্সৰ মান নহয় ৱাই মান আমি কি কৰিম যিকোনো এটা সমীকৰণৰ পৰা লৈ পেলাই অন্য এটা সমীকৰণত বঢ়াই দিম এতিয়া চোৱা আমি কি কৰিছিলোঁ যিটো দুই নম্বৰ সমীকৰণ সেই দুই নম্বৰৰ পৰা আমি কি কৰিছিলোঁ এক্সটো ৰাখি থৈছিলোঁ আৰু ৱাই সমান তেতিয়া আমি কি পাইছিলোঁ যে এক্সৰ সমান ফ'ৰ যোগ ৱাই তাৰপৰা আমি কি কৰিলোঁ চোৱা যে এক্সৰ যিটো মান সেই এক্সৰ সেই এক্সৰ মানটো মই ক'ত পাতি দিছোঁ চোৱা এক নং সমীকৰণত পাতি দিলোঁ এক নং সমীকৰণত পাতি দিয়াৰ লগে লগে মই কি পালোঁ চোৱা ফ'ৰ প্লাছ ৱাই প্লাছ ৱাই ইউল টু ফ'ৰটিন এইটো মই সমাধান কৰিলোঁ সমাধান কৰোঁতে মই কিমান পালোঁগৈ যে ৱাই সমান পাঁচ তাৰপৰা তিনি নম্বৰ সমীকৰণটোত চোৱা তিনি নম্বৰ সমীকৰণটো আমি পাই থৈছোঁ যে এক্সৰ মান কিমান হ'ব ফ'ৰ প্লাছ ৱাই গতিকে মই ফ'ৰ প্লাছ ৱাই মানে পাইছিলোঁ পাঁচ গতিকে চাৰিৰ লগত পাঁচ যোগ কৰিলে কিমান পাবাগৈ ন পাবাগৈ অৰ্থাৎ আমি কি পাইছোঁ যে এক্সৰ সমান পাইছোঁ ন আৰু ৱাই সমান আমি কিমান পালোঁগৈ পাঁচ ঠিক সেইদৰে তোমালোকে দুই নম্বৰটোত চোৱা দুই নম্বৰটোত চোৱা আমাক কি বুলি দিছে যে দুই নম্বৰটোত আমাক দিছে এছ মাইনাছ টি সমান তিনি আমি ইয়াক কিমান বুলি ধৰি লৈছোঁ এক নম্বৰ বুলি ধৰি লৈছোঁ আৰু অন্য এটা সমীকৰণ দিছে কিমান এছ বাই থ্ৰী প্লাছ টি বাই টু সমান ছয় ইয়াক আমি ধৰি লৈছোঁ দুই বুলি এতিয়া চোৱা ইয়াৰ পৰা মই যদি এছৰ মানটো ৰাখি থ'ম তেতিয়া কি পাম যে সমীকৰণ একৰ পৰা মই কি লিখিব পাৰোঁ যে এছ সমান থ্ৰী প্লাছ কি লিখিব পাৰোঁ টি এতিয়া চোৱা সেই এছ সমান থ্ৰী প্লাছ টিটো মই ক'ত বঢ়াই দিম এই এছৰ জেগাত বঢ়াই দিম এতিয়া চোৱা মই কি লিখিম যে এতিয়া এছ ইকুৱেল টু থ্ৰী প্লাছ টিৰ মান মই ক'ত বঢ়াই দিম চোৱা দুই নম্বৰ সমীকৰণটোত মান যে দুই নং সমীকৰণত এতিয়া চোৱা যদি মই এছৰ মানটো ট ট টি প্লাছ থ্ৰি মান ক'ত বঢ়াই দিম বুলি কৈ চোৱা দুই নং সমীকৰণ দুই নং সমীকৰণটো চোৱা এছ এছৰ জেগাত মই কি বঢ়াম চোৱা তিনি প্লাছ টি ডিভাইডেড বাই থ্ৰী প্লাছ কি হ'বগৈ যে টি বাই টু সমান মই কিমান পাম ছিক্স পাম এতিয়া চোৱা তিনি আৰু যদি দুই মই লখাগু লওঁ তিনি আৰু দুই লখাগু ল'লে মই কিমান পাম চোৱা ছয় হ'ব তিনি আছে ছয় কিবা যাব দুবাৰ গতিকে টু ইনটো কিমান হ'ব মোৰ ভাগৰ থ্ৰী প্লাছ টি প্লাছ টি ইণ্টু কিমান হ'বগৈ থ্ৰী সমান কিমান পাম মই ছয় পাম এতিয়া চোৱা তলত মোৰ আছে ছয় আৰু ওপৰত চোৱা দুই লগত তিনি পোন কৰিলে কিমান পাবা ছয় পাবা দুই লগত টি যোগ পূৰণ কৰিলে পাবা টু টি প্লাছ টি লগত থ্ৰী পূৰণ কৰিলে কিমান পাবা গৈ থ্ৰী টি সমান কিমান পাম মই ছয় পাম এতিয়া চোৱা ওপৰত থাকিব মোৰ ছিক্স প্লাছ টু লগত যদি থ্ৰী টি যোগ কৰোঁ কিমান পামগৈ মই ফাইভ টি পাম আৰু তলত থাকিব ছয় সমান কিমান হ'ব ছয় এতিয়া চোৱা মই যদি বৰ্জ পূৰণ কৰোঁ কি পাম যে ছিক্স প্লাছ ফাইভ টি সমান ছয় ছয় গুণ কিমান হ'বগৈ ছয়ত্ৰিছ হ'ব ঠিক সেইদৰে চোৱা মই কি কৰিম ফাইভ টিটো ৰাখি থ'ম আৰু ফাইভ টি সমান কিমান হ'ব থাৰ্টি ছিক্স মাইনাছ ছিক্স হ'ব ই এইফালে যুগত আছে এইফালে গ'লে কি হৈ যাব বিয়োগত হৈ যাব এতিয়া চোৱা যে ফাইভ টি সমান কিমান পাবা ছয়ত্ৰিছ হ'বা ছয় গ'লে থাকিব ত্ৰিছ আৰু টি সমান মই কিমান পামগৈ চোৱা ত্ৰিছ পাঁচে ত্ৰিছৰ কাটিলে কিবা যাব ছবা যাব অৰ্থাৎ মই টি মান পামগৈ কিমান ছয় এতিয়া চোৱা তিনি নম্বৰ সমীকৰণত যদি মই টি মানটো বঢ়াই দিওঁ তেতিয়াহ'লে মই কি পাম যে এছ ইকুৱেল টু থ্ৰী প্লাছ ছিক্স গতিকে তিনিৰ লগত ছয় যোগ কৰিলে কিমান পাবাগৈ ন পাবা এনেকৈ আমি কিমান পাইছোঁ যে এছ সমান পাইছোঁ ন আৰু টি সমান পাইছোঁ আমি কিমান এইটোৱে উলিয়াবলগীয়া টি আৰু সেইদৰে তোমালোকে তিনি নম্বৰটোত চোৱা তিনি নম্বৰটোত তোমালোকক কৈছে যে থ্ৰী এক্স মাইনাছ ৱাই সমান থ্ৰী আৰু নাইন এক্স মাইনাছ থ্ৰী ৱাই সমান নাইন এতিয়া চোৱা আমি চোৱা আমাক যে দিয়া আছে তিনি নম্বৰটোৰ কাৰণে চোৱা তিনি নম্বৰটোৰ কাৰণে চোৱা তিনি নম্বৰটোত আমাক দিয়া আছে যে থ্ৰী এক্স মাইনাছ ৱাই যে থ্ৰী এক্স মাইনাছ ৱাই সমান কিমান দিছে চোৱা তিনি দিছে ইয়াক আমি দিলোঁ সমীকৰণ নম্বৰ এক তাৰ পাছৰতো চোৱা তাৰ পাছতো দিছে চোৱা নাইন এক্স মাইনাছ থ্ৰী ৱাই সমান কিমান দিছে নাইন দিছে এইটো আমি সমীকৰণ নম্বৰ দিলোঁ দুই এতিয়া চোৱা মই কি কৰিম এক নং সমীকৰণৰ পৰা মই কি লিখিব পাৰোঁ চোৱা যে ৱাইটো যদি মই সিফাল লৈ যাওঁ তেতিয়াহ'লে কি হ'ব যে ৱাইৰ সমান মই কি লিখিব পাৰোঁ থ্ৰী এক্স মাইনাছ থ্ৰী এতিয়া মই কি কৰিম চোৱা যে ৱাইৰ মান ক'ত বঢ়াই দিম চোৱা দুই নম্বৰটোত বঢ়াই দিম এতিয়া চোৱা ৱাইৰ মান দুই নং সমীকৰণত বহুৱালে কি হ'ব চোৱা নাইন এক্স মাইনাছ থ্ৰী ৱাই মানে কিমান বঢ়াম মই থ্ৰী এক্স মাইনাছ থ্ৰী যে থ্ৰী এক্স মাইনাছ থ্ৰী সমান কিমান হ'ব নাইন হ'ব এতিয়া চোৱা কি হ'ব যে নাইন এক্স মাইনাছ তিনিৰ লগত তিনি পোন কৰিলে কিমান হ'ব নাইন এক্স মাইনাছে মাইনাছে প্লাছ আৰু তিনি তিনি গুণ ন সমান ন এতিয়া চোৱা প্লাছ নাইন এক্স আৰু মাইনাছ নাইন এক্স কি হ'ব কাটি যাব গতিকে মই কি পাম যে ন সমান ন এতিয়া চোৱা ইয়াত আমাৰ কি হ'ব যদি দুইটা ফালে আমাৰ চলক চোৱা চলক নাইকিয়া গতিকে আমাৰ কি আছে সংখ্যা আছে গতিকে আমি কি লিখিব পাৰোঁ যে এক্স আৰু ৱাইৰ কি হ'ব যে এক্স আৰু ৱাইৰ আমি অসীম সংখ্যক কি পাম সমাধান পাম যে অসীম সংখ্যক অসীম সংখ্যক কি থাকিব চোৱা সমাধান অসীম সংখ্যক আমাক কি পাম আমি সমাধান পাম ঠিক সেইদৰে তোমালোকে বাকী কেইটা কৰি চাবা এতিয়া চোৱা দুই নম্বৰটোত চোৱা দুই নম্বৰটোত তোমালোকক কৈছে যে টু এক্স প্লাছ থ্ৰী ৱাই সমান এঘাৰ আৰু টু এক্স মাইনাছ ফ'ৰ ৱাই সমান চৌবিছক সমাধান কৰা আৰু ইয়াৰ পৰা এমৰ মান উলিওৱা যাতে ৱাই ইকুৱেল টু এম এক্স প্লাছ কিমান হয় বুলি কৈছে চোৱা ৱাই ইকুৱেল টু এম এক্স প্লাছ থ্ৰী হয় এতিয়া চোৱা আমাক কি কি দিছে চোৱা যে দিয়া আছে প্ৰথম সমীকৰণটো আমাক দিছে যে টু এক্স প্লাছ থ্ৰী ৱাই সমান কিমান দিছে চোৱা এঘাৰ দিছে ইয়াক আমি লিখি ল'ম এক নং সমীকৰণ বুলি ঠিক সেইদৰে দুই নম্বৰটোত চোৱা দুই নম্বৰটোত দিছে আমাক টু এক্স মাইনাছ ফ'ৰ ৱাই সমান কি কৈছে টুৱেণ্টি ফ'ৰ দিছে এইটো আমি কি বুলি ভাবিছোঁ চোৱা সমীকৰণ নাম্বাৰ দুই এতিয়া চোৱা আমি কি কৰিম এক্সৰ মানটো বা ৱাই মানটো ৰাখি পেলাই আমি কি কৰিম যিকোনো এটা সমীকৰণত পাতি দিম এতিয়া চোৱা যদি মই এক নং সমীকৰণটো লওঁ এক নং সমীকৰণটোৰ পৰা মই কি লিখিব পাৰোঁ যে টু এক্স সমান ইলেভেন মাইনাছ কি হ'ব চোৱা থ্ৰী ৱাই ইলেভেন আছে থ্ৰীটো সিফালে গুচি যাব গতিকে ইয়াৰ পৰা মই কি পাম যে এক্স ইকুৱেলটো পাম মই চোৱা ইলেভেন মাইনাছ থ্ৰী ৱাই হৰণ দুইটাই চোৱা এই একশ মানটো মই ক'ত পাতি দিম দুই নম্বৰ সমীকৰণটোত পাতি দিম এই জগত এই একশ মানটো ইয়াত পাতিম এতিয়া চোৱা যদি মই একশ মানটো পাতি দিওঁ তেতিয়া মোক কি হ'ব চোৱা যে টু ইণ্টু এক্স মানে মই কিমান পাইছোঁ চোৱা ইলেভেন মাইনাছ থ্ৰী ৱাই বাই টু টু এক্স মাইনাছ ফ'ৰ ৱাই সমান কিমান পাইছোঁ আমি মাইনাছ টুৱেণ্টি ফ'ৰ পাইছোঁ এতিয়া চোৱা এই দুইটোৱে এই দুইটোৱে কাঠ খাই যাব থাকিব কিমান ইলেভেন মাইনাছ থ্ৰী ৱাই মাইনাছ ফ'ৰ ৱাই ইকুৱেল টু কিমান পাম চোৱা মাইনাছ টুৱেণ্টি ফ'ৰ এতিয়া চোৱা তিনিয়ে চাৰিয়ে যোগ কৰিলে কিমান হ'ব মাইনাছ সাত হ'ব মাইনাছ সাত ৱাই ইকুৱেল টু টুৱেণ্টি ফ'ৰ এতিয়া চোৱা আমি কি পাম যে মাইনাছ যদি ছেভেন ৱাই টু মই ৰাখি থওঁ তেতিয়াহ'লে মই সিটো ফালে কিমান পাম চোৱা যে মাইনাছ চৌবিছ মাইনাছ এঘাৰ ঠিক সেইদৰে মই কিমান পাম চোৱা মাইনাছ ছেভেন ওৱাই ইকুৱেল টো চোৱা চৌবিছৰ পৰা এঘাৰ গ'লে কিমান থাকিব চৌবিছে এঘাৰ হ'বগৈ মাইনাছ টুৱেণ্টি টুৱেণ্টি ফাইভ হ'ব কি কাৰণে চোৱা দুইটা সংখ্যা যদি মাইনাছত আছে গতিকে আমি ইয়াৰ পৰা কিমান পাম যে ৱাই ইকুৱেল টু মাইনাছ থাৰ্টি ফাইভ বাই মাইনাছ ছেভেন মাইনাছে মাইনাছে কাটি যাব সাতেও পঁয়ত্ৰিছক কাটিলে কিবা যাব পাঁচ বা যাব অৰ্থাৎ ৱাই মানে মই কি পাইছোঁগৈ পাঁচ পাইছোঁ এতিয়া চোৱা এক নং সমীকৰণত মই বঢ়াই থৈছিলোঁ যে এক্স সমান মই কিমান পাইছিলোঁ চোৱা যে ইলেভেন মাইনাছ কি হ'ব থ্ৰী ইণ্টু ফাইভ ডিভাইডেড বাই কিমান আছিলে টু আছিলে এতিয়া চোৱা এঘাৰ তিনি পাঁচ গুণ কিমান হ'ব চোৱা পোন্ধৰ হৰণ দুই এতিয়া চোৱা এঘাৰৰ পৰা যদি পোন্ধৰ শৰণ বিয়োগ যায় কিমান থাকিব মাইনাছ চাৰি থাকিব দুই যদি মই মাইনাছ চাৰি কাটো কিমান পাম মাইনাছ দুই পাম এতিয়া চোৱা মই কিমান পালোঁ যে এক্সৰ মান পালোঁগৈ মই মাইনাছ দুই আৰু ৱাই মান পালোঁগৈ মই পাঁচ এতিয়া চোৱা আমাক এটা সমীকৰণ দিছে সেই সমীকৰণটোৰ পৰা আমাক কি ক'ব দিছে এমৰ মান উলিয়াব দিছে এতিয়া চোৱা আমাক দিছে যে ৱাই ইকুৱেল টু কি বুলি দিছে এম এক্স প্লাছ থ্ৰী আমি কি কৰিম চোৱা ৱাই ৱাই মান আমি কিমান পাইছোঁ চোৱা পাঁচ পাইছোঁ এমৰ মানটো আমাক উলিয়াব দিছে এক্সৰ মান পাইছোঁ কিমান চোৱা মাইনাছ টু প্লাছ কি হ'বগৈ থ্ৰী হ'বগৈ থ্ৰী সেইদৰে চোৱা ফাইভ ইকুৱেল টু এমৰ লগত দুই পইণ্ট গ'লে কিমান হ'ব মাইনাছ টু এম প্লাছ থ্ৰী এতিয়া চোৱা টু এম টু মই এইফালে লৈ আনিম আৰু পাঁচটো মই সিফালে লৈ যাম এতিয়া চোৱা টু এম ইকুৱেলটো কিমান হ'ব থ্ৰী মাইনাছ ফাইভ হ'ব গতিকে এম ইকুৱেল টো চোৱা তিনি পৰা পাঁচ গ'লে কি থাকে মাইনাছ দুই থাকে গতিকে মই এম মানে কিমান পামগৈ চোৱা মাইনাছ টু বাই টু এতিয়া দুই এ দুই ঘৰণ কৰিলে কিমান যাব মাইনাছ এবাৰ যাব মাইনাছ ছিক্স আছে এটাকৈ কি পাইছোঁগৈ মই এটাকৈ যে নিৰ্ণেয়মৰ মান সমান কিমান হ'ব এমৰ মান হ'বগৈ মাইনাছ ওৱান ঠিক সেইদৰে তোমালোকে তোমালোকৰ যিকেইটা ৱৰ্ড প্ৰব্লেম দিছে তাত চোৱা প্ৰথম প্ৰশ্নটোত তোমালোকক কৈছে যে দুটা সংখ্যাৰ পাৰ্থক্য ছাব্বিছ এটা সংখ্যা আনটো তিনি গুণ হ'লে সংখ্যা দুটা আমাক কি ক'ব দিছে উলিয়াবলৈ দিছে এতিয়া আমি কি কৰিম চোৱা পোন প্ৰথমতে আমি ধৰি ল'ম যে দুটা সংখ্যা কিমান কিমান আমি ধৰিম এতিয়া চোৱা তিনি নম্বৰৰ এক নম্বৰটো সমাধান চোৱা আমি কি কৰিম আমি প্ৰথমতে কি কৰিম যে ধৰি ল'ম যে ধৰা হ'ল এটা সংখ্যা কিমান আমি ধৰি ল'ম যে এটা সংখ্যা সমান এম আৰু আনটো সংখ্যা সমান এন তোমালোকে এম এক্স যিকোনো স্থলক ধৰিব পৰা সেইটো তোমালোকৰ ওপৰত নিৰ্ভৰশীল এতিয়া চোৱা আমাৰ যিটো প্ৰথম চৰ্ত প্ৰথম চৰ্ত মতে কি কৈছে যে সংখ্যা দুটাৰ যোগ ফল কিমান বুলি কৈছে ছাব্বিছ অৰ্থাৎ এম আৰু এনৰ পাৰ্থক্য কিমান হ'ব লাগিব বুলি কৈছে সংখ্যা দুটাৰ পাৰ্থক্য দিছে ছাব্বিছ অৰ্থাৎ এম আৰু এনৰ পাৰ্থক্য পাৰ্থক্য মানে বিয়োগ ফল কিমান হ'ব ছাব্বিছ হ'ব ঠিক সেইদৰে চোৱা যে দ্বিতীয় চৰ্তমতে দ্বিতীয় চৰ্তমতে আমাক কি কৈছে চোৱা এটা সংখ্যা আনটোৰ কিমান গুণ কৈছে তিনি গুণ অৰ্থাৎ যদি মই এটা সংখ্যা এম লওঁ তেতিয়াহ'লে এন মোৰ কিমান হ'ব থ্ৰী এন অৰ্থাৎ তিনি গুণ এইটোক মই দিলোঁ দুই এতিয়া চোৱা যদি মই এমৰ মান এক নং সমীকৰণত বঢ়াই দিওঁ তেতিয়াহ'লে মই কি পাই যাম এনৰ মানটো পাই যাম এতিয়া চোৱা এতিয়া মই কি কৰিম যে এতিয়া এম ইকুৱেল টু থ্ৰী এনৰ মান এক নং এক নং সমীকৰণত বহুৱাই পাওঁ কি কৰিম চোৱা এমৰ জেগাত মই কিমান পাতিব পাৰোঁ থ্ৰী এন অৰ্থাৎ থ্ৰী এন সমান মাইনাছ এন সমান কিমান হ'বগৈ টুৱেণ্টি ছিক্স হ'ব এতিয়া চোৱা থ্ৰী এনৰ পৰা যদি এন যায় মই কিমান পাম টু এন টু এন সমান কিমান পাবাগৈ ছাব্বিছ গতিকে মই ইয়াৰ পৰা কিমান পাম যে এন ইকুৱেল টু টুৱেণ্টি ছিক্স বাই টু গতিকে এন সমান কিমান হ'ব তেৰ হ'ব এতিয়া চোৱা এনৰ মান মই কিমান পাইছোঁগৈ তেৰ পালোঁ এতিয়া চোৱা আমি কি পাইছোঁ যে এম সমান থ্ৰী এন এতিয়া মই দুই নং সমীকৰণত যদি মই এনৰ মানটো বঢ়াই দিওঁ মই কি পাম চোৱা দুই নং সমীকৰণৰ পৰা যে এম ইকুৱেল টু থ্ৰী ইন টু থাৰ্টিন অৰ্থাৎ তিনিৰ লগত যদি মই তেৰ পোৱ কিমান পাম থাৰ্টি নাইন পাম এতিয়া মই কি পাইছোঁ যে এটা সংখ্যা এতিয়া এটা সংখ্যা হ'ব মোৰ কিমান এম এম মানে কিয় ধৰিছিলোঁ থাৰ্টি নাইন আৰু আনটো সংখ্যা মুভাগৰ কিমান হ'বগৈ তেৰ অৰ্থাৎ আমাক উলিয়াবলগীয়া সংখ্যা দুটা হৈছে থাৰ্টি নাইন আৰু তেৰ ঠিক সেইদৰে তোমালোকে দুই নম্বৰ প্ৰশ্নটোত চোৱা দুই নম্বৰ প্ৰশ্নটোত কৈছে যে দুটা সম্পূৰক কোণৰ ডাঙৰটো সৰুটোতকৈ ওঠৰ ডিগ্ৰী বেছি কোন দুটা নিৰ্ণয় কৰে এতিয়া মনত ৰাখিবা যে সম্পূৰক কোণ কি হৈছে যে দুটা কোণৰ যোগফ ফল যদি এশ আশী ডিগ্ৰী হয় তেতিয়াহ'লে তাক আমি কি বুলি কওঁ সম্পূৰক কোণ বুলি কওঁ এতিয়া চোৱা তিনি নম্বৰৰ দুইটো চোৱা কেনেকৈ আমি ধৰি লম যে ধৰা হল ধৰা হল যে সৰু কোণৰ মাপ যে সৰু কোণটোৰ সৰু কোনটোৰ মাপ সমান কিমান ডিগ্ৰী এম ডিগ্ৰী আৰু ডাঙৰ কোণৰ মাপ কিমান ডিগ্ৰী বুলি ধৰি লৈছোঁ চোৱা এন ডিগ্ৰী আমাক কি কৈছে যে দুটা সম্পূৰক কোণ বুলি কৈছে যে এটা সম্পূৰক কোণ আনটোতকৈ ওঠৰ ডিগ্ৰী বেছি এটা চোৱা সম্পূৰক কোন হ'বলৈ হ'লে কিমান ডিগ্ৰী হ'ব লাগিব ওঠৰ ডিগ্ৰী গতিকে মই প্ৰথম চৰ্ত মতে চোৱা যদি মই প্ৰথম চৰ্তমতে কৰোঁ প্ৰথম চৰ্তমতে মোৰ কিমান হ'ব যে যেতিয়া দুটা কোণৰ যুগ ফল এশ আশী ডিগ্ৰী হয় তেতিয়াহ'লে তাক কি বুলি কয় সম্পূৰক কোণ বুলি কয় এইটো মই পালোঁ সমীকৰণ এক ঠিক সেইদৰে চোৱা দ্বিতীয় চৰ্তমতে মোক কি কৈছে যে সৰু ডাঙৰ কোণটো সৰু কোণটোতকৈ ওঠৰ ডিগ্ৰী বেছি এতিয়া চোৱা কৈছে যে সৰু কোনটো ডাঙৰ কোনটো কিমান ডিগ্ৰী বেছি বুলি কৈছে ওঠৰ ডিগ্ৰী বেছি এন এইটো মই কিমান বুলি দিছোঁ চোৱা দুই নম্বৰ বুলি দিছোঁ এতিয়া চোৱা যদি মই এমৰ মান এমৰ মান যদি মই বহুৱাই দিওঁ তেতিয়াহ'লে মই কি পাম চোৱা এইটিন অৰ্থাৎ চোৱা এম যে ডাঙৰ কোনটো সৰু ডাঙৰটো সৰুটোতকৈ গতিকে ডাঙৰ কোনটো মই কিমান ধৰিছিলোঁ এন ডাঙৰ কোনটো সৰু কোনটোতকৈ কিমান ডিগ্ৰী বেছি বুলি কৈছে চোৱা ওঠৰ ডিগ্ৰী বেছি অৰ্থাৎ সৰু কোনটোৰ লগত যদি মই ওঠৰ ডিগ্ৰী যোগ কৰোঁ মই কিমান পাম ডাঙৰ কোনটো পাম এতিয়া মই কি কৰিম এন সমান এম প্লাছ এইট্টিন ক'ত বঢ়াই দিম এক নং সমীকৰণত বঢ়াই দিম যে এতিয়া এন সমান এম প্লাছ এইটিনৰ মান ক'ত বঢ়াই চোৱা এইটোত বঢ়াই দিম যে এক নং এক নং সমীকৰণত বহুৱাই পাম যে এক নং সমীকৰণত বহুৱাই পাম কিমান পাম চোৱা যে এমৰ মান মই কিমান লিখিম যে এমেই লিখিম প্লাছ এনৰ জেগাত মই কিমান লিখিম চোৱা এম প্লাছ এইটিন লিখিম সমান কিমান পাম চোৱা এশ আশী ডিগ্ৰী এতিয়া চোৱা ইয়াৰ পৰা আমি কিমান পাম যে এমৰ লগত এম যোগ কৰিলে কিমান পামগৈ টু এম গতিকে এইফালে হ'ব তোমালোকৰ এশ আশী ডিগ্ৰী বিয়োগ কিমান ডিগ্ৰী ওঠৰ ডিগ্ৰী গতিকে মই কি পাম যে টু এম সমান চোৱা এশ আশীৰ পৰা যদি ওঠৰ টু ডিগ্ৰী হ'ব গতিকে এম সমান কিমান হ'বগৈ চোৱা ওৱান ছিক্সটি টু ডিগ্ৰী বাই দুই হ'লে এইট্টি ওৱান ডিগ্ৰী অৰ্থাৎ সৰু কোনটোৰ মাপ কিমান হ'ব বুলি কৈছে মোক এইট্টি ওৱান ডিগ্ৰী এতিয়া চোৱা যদি মই এমৰ মানটো দুই নম্বৰ সমীকৰণত বঢ়াই দিওঁ কিমান পাম ছাৰ যে ৱাই ইকুৱেল টু এন ইকুৱেল টু এম এম প্লাছ এইট্টি ওৱান ডিগ্ৰী হ'লে ওঠৰ এতিয়া চোৱা ওঠৰ যদি এইট্টি ওৱান যোগ কৰোঁ আমি কিমান পামগৈ নাইণ্টি নাইন ডিগ্ৰী এট এতিয়াকৈ আমি কি পাইছোঁ যে যিটো আমাক সৰু কোণ দিছিল সেই সৰু কোণটোৰ মাপ আমি কিমান পাইছোঁ চোৱা এইট্টি ওৱান ডিগ্ৰী পালোঁ আৰু যিটো আমাক ডাঙৰ কোণ উলিয়াব দিছিল সেই ডাঙৰ কোণৰ মাপ আমি কিমান পাইছোঁগৈ চোৱা নাইণ্টি নাইন ডিগ্ৰী এইটোৱে হৈছে আমাৰ উলিয়াবলগীয়া কোন দুটাৰ মান এটা কোণৰ মান আমি পাইম এইট্টি ওৱান ডিগ্ৰী আৰু এটা পাইছোঁ কিমান ডিগ্ৰী নাইণ্টি নাইন ডিগ্ৰী ঠিক সেইদৰে তোমালোকে তিনি নম্বৰটোত চোৱা তিনি নম্বৰটোত কৈছে যে এখন যে এটা ক্ৰিকেট দলৰ প্ৰশিক্ষকজনে পাঁচ সাতখন বেট আৰু ছটা বল কিনিছে তিনি হাজাৰ আঠশ টকাত পিছত তেওঁ তিনিখন বেট আৰু পাঁচটা বল কিনিছে সোতৰ এশ পঞ্চাছ টকা যদি প্ৰতিখন বেট আৰু প্ৰতিটো দামৰ তি উলিয়াব লাগে আমাক প্ৰতিটো বেট আৰু প্ৰতিটো বেলৰ বেট আৰু বলৰ দাম আমাক সুধিছে এতিয়া চোৱা আমি কি কৰিম আমি পোনপ্ৰথমে কি কৰিম চোৱা তিনি নম্বৰটোৰ কাৰণে আমি কি কৰি ল'ম চোৱা ধৰি ল'ম যে ধৰা হ'ল ধৰা হ'ল আমি কি কৰিম যে প্ৰতিখন বেটৰ দাম যে ধৰা হ'ল আমি ধৰি ল'ম যে প্ৰতিখন বেটৰ দাম সমান এক্স টকা আৰু কি কৰি ল'ম যে প্ৰতিটো বলৰ দাম আৰু আমি কি কৰিম যে প্ৰতিটো বলৰ দাম সমান কেইটকা বুলি ধৰি লৈছোঁ চোৱা ৱাই টকা বুলি আমি কি কৰি লৈছোঁ চোৱা ধৰি লৈছোঁ এতিয়া চোৱা যিটো আমাক প্ৰথম চৰ্ত দিছে এতিয়া চোৱা প্ৰথম চৰ্তমতে আমাক কৈছে কি সাতখন বেট আৰু ছটা বল অৰ্থাৎ সাতখন বেট আৰু ছটা বল কিনিছে কিমানৰ বুলি কৈছে চোৱা তিনি হেজাৰ আঠশ টকাত এইটো আমি দিলোঁ সমীকৰণ নম্বৰ এক ঠিক সেইদৰে চোৱা দ্বিতীয় চৰ্তমতে আমাক কি বুলি কৈছে যে দ্বিতীয় চৰ্তমতে আমাক কৈছে তিনিখন বেট আৰু পাঁচটা বল তিনিখন বেট আৰু পাঁচটা বল তেওঁ কেইটকাত কিনিছে বুলি কৈছে এক হেজাৰ সাতশ পঞ্চাছ টকাত এইটো মই সমীকৰণ দিলোঁ কেই নম্বৰ দুই নম্বৰ এতিয়া চোৱা দুই নং সমীকৰণৰ পৰা মই কি কৰিম চোৱা এক্সৰ মানটো ৰাখি থ'ম এতিয়া চোৱা যদি মই ইয়াক কৰোঁ কিমান পাম যে থ্ৰী এক্স সমান কি পামগৈ ওৱান ছেভেন ফাইভ জিৰ' মাইনাছ কি হ'ব ফাইভ ৱাই গতিকে মই ইয়াত কি পাম যে এক্স সমান কিমান পামগৈ চোৱা ওৱান চেভেন ফাইভ জিৰ' মাইনাছ ফাইভ ৱাই বাই কিমান হ'বগৈ থ্ৰী হ'বগৈ এইটো হৈ গ'ল ভাগৰ সমীকৰণ নম্বৰ মই দিলোঁ ছাপ'জ ইয়াক তিনি এতিয়া চোৱা কি কৰিম মই এই এক্সৰ মানটো মই ক'ত বঢ়াই দিম চোৱা এক নং সমীকৰণত বঢ়াই দিম এতিয়া চোৱা যেতিয়া যে এক্স ইকুৱেল টু ওৱান চেভেন ফাইভ জিৰ' মাইনাছ ফাইভ ৱাই বাই থ্ৰীৰ মান মই ক'ত বহাই দিম চোৱা এক নং সমীকৰণত যে এক নং এক নং সমীকৰণত যদি বহুৱাওঁ তেতিয়া চোৱা কিমান পাম যে ছেভেন ইন টু এক্সমান কিমান আছে চোৱা ওৱান চেভেন ফাই জিৰ' মাইনাছ ফাইভ ৱাই বাই থ্ৰী জু কিমান হ'ব ছিক্স ৱাই ছিক্স ৱাই সমান চোৱা কিমান পামগৈ মই তিনি হেজাৰ আঠশ এতিয়া চোৱা মোৰ তলত কিমান থাকিলে চোৱা তিনি থাকিলে সাতৰ লগত যদি এইটো পূৰণ কৰা সোতৰশ পঞ্চাছ তোমালোকে পূৰণ কৰি চাবা এইটো পাবা তোমালোকে বাৰ হেজাৰ দুশ পঞ্চাছ বিয়োগ সাতৰ লগত পাঁচ পূৰণ কৰিবা কিমান পাবাগৈ পঁয়ত্ৰিছ ৱাই যোগ ছিক্স ৱাই কম সমান কিমান পামগৈ চোৱা তিনি হেজাৰ আঠশ পালোঁ ঠিক সেইদৰে এতিয়া তাৰ পাছৰ ডোখৰত চোৱা পাছৰ ডোখৰত কি হ'ব এতিয়া মই কি কৰিম চোৱা লসাগু ল'ম লাগু ল'লে মোৰ তলত থাকিব তিনি ওপৰত মোৰ একে থাকিব বাৰ হেজাৰ দুশ পঞ্চাছ কাৰণ এক পূৰণ কৰিলে মই সেই সংখ্যাটোৱে পাম আৰু চোৱা তিনিৰ লগত যদি ছয় তিনিৰ লগত যদি ছয় পূৰণ কৰোঁ মই কিমান পাম এইটিন ৱাই সমান কিমান পামগৈ থ্ৰী এইট ডাবল জিৰ' এতিয়া চোৱা তোমালোকত ইয়াত থাকিলে তিনি বাৰ হেজাৰ দুশ পঞ্চাছ ওঠৰৰ পৰা যদি পঁয়ত্ৰিছ হেজাৰ কিমান থাকিব সোতৰ থাকিব সোতৰ ৱাই সমান কিমান পামগৈ থ্ৰী এইট ডাবল জিৰ' এতিয়া চোৱা মই যদি বৰ্জপূৰণ কৰোঁ কিমান পাম বাৰ হেজাৰ দুশ পঞ্চাছ বিয়োগ সোতৰ ৱাই তিনিৰ লগত যদি তোমালোকে থাৰ্টি এইট পূৰণ কৰা কিমান পাম এশ চৈধ্য আৰু কেইটা শূন্য থাকিলে দুটা শূন্য থাকিলে বঢ়াই দিলোঁ এতিয়া চোৱা সোতৰ ৱাইটো মই সিফালে লৈ যাম আৰু যিটো বাৰ হেজাৰ দুশ পঞ্চাছ আছে তাৰ পৰা মই কিমান বিয়োগ কৰি দিম এঘাৰ হেজাৰ চাৰিশ এতিয়া চোৱা এইফালে লিখিলে মই কিমান হ'ব চোৱা যে ছেভেন্টিন ৱাই সমান মই কিমান পাম চোৱা বাৰ হেজাৰ বাৰ হেজাৰ দুশ পঞ্চাছ বিয়োগ কিমান হ'বগৈ এঘাৰ হেজাৰ চাৰিশ এতিয়া চোৱা যে ছেভেণ্টিন ৱাই মানে কিমান পাম চোৱা বাৰ হেজাৰ দুশ পঞ্চাছৰ পৰা যদি মই এঘাৰ হেজাৰ চাৰিশ বিয়োগ কৰোঁ কিমান পাওঁ আঠ হেজাৰ আঠশ পঞ্চাছ পাম গতিকে ৱাই মানে মোৰ কিমান হ'বগৈ চোৱা এইট ফিফটি বাই চেভেণ্টিন এইট গতিকে ৱাই সমান এতিয়া চোৱা সোতৰে যদি তোমালোকে এট্টি ফাইভক যোৱা পাঁচ সোতৰং পঁচাশী গতিকে পঞ্চাছবাৰ পাম এতিয়া চোৱা ৱাই মান যদি মই তিনি ৰং সমীকৰণত বঢ়াই দিওঁ কি তেতিয়া মই কি পাই যাম এক্সৰ মানটো পাই যাম এতিয়া চোৱা এক্সৰ মান কেনেকৈ উলিয়াম মই ওৱান চেভেন ফাইভ জিৰ' মাইনাছ ফাইভ ইনটো কিমান হ'বগৈ ফিফটি হৰণ কিমান হ'ব তিনি এতিয়া চোৱা ইয়াত ওপৰত আছে তোমালোকৰ সোতৰশ পঞ্চাছ আৰু পাঁচ পাঁচ গুণ পঁচিছ অৰ্থাৎ দুশ পঞ্চাছ পাবা এতিয়া চোৱা সোতৰশ পঞ্চাছৰ পৰা যদি দুশ পঞ্চাছ যায় কিমান পাম পোন্ধৰশ পাম গতিকে তিনিয়ে যদি পোন্ধৰশ গ্ৰহণ কৰোঁ মই কিবা যাব পাঁচশ বাৰ যাব অৰ্থাৎ মই এক্সৰ মান পাইছোঁগৈ পাঁচশ আৰু ৱাই মান পাইছোঁ মই কিমান পঞ্চাছ এটাকৈ মই কি লিখিব পাৰোঁ যে প্ৰতিখন বেটৰ দাম গতিকে মোৰ প্ৰতিখন বেটৰ দাম কিমান হ'ব চোৱা পাঁচশ টকা আৰু প্ৰতিটো বলৰ দাম মোৰ কিমান হ'বগৈ পঞ্চাছ টকা অৰ্থাৎ বেটৰ দাম হৈ গ'ল মোৰ পাঁচশ টকা আৰু বলৰ দাম হৈ গ'ল কিমান টকা বুলি কৈছে চোৱা পঞ্চাছ টকা ঠিক সেইদৰে তোমালোকে এটা পাছতো চোৱা পাছৰটোত কৈছে যে এটা ভগ্নাংশৰ যদি ল'ব আৰু হৰ উভয়তে দুই যোগ কৰা হয় তেন্তে ভগ্নাংশটো হয় এঘাৰ ভাগৰ ন যদি ল'ব আৰু সৰহ উভয়তে তিনি যোগ কৰা হয় তেতিয়াহ'লে ভগ্নাংশটো কিমান হয় বুলি কৈছে চোৱা ছয় ভাগৰ পাঁচ হয় গতিকে আমাক ভগ্নাংশটো উলিয়াব দিছে এতিয়া চোৱা তোমালোকে দেখিছা যে ভগ্নাংশ হ'লে ল'ব আৰু কি থাকিব লাগিব সৰহ ধৰা হ'ল আমি ভগ্নাংশটো কি কৰিছোঁ ধৰি লৈছোঁ যে ধৰা হ'ল ভগ্নাংশটো সমান বা এতিয়া চোৱা যিটো ওপৰত থাকে সেইটোক আমি কি বুলি কওঁ চোৱা ল'ব বুলি কওঁ আৰু যিটো তলত থাকে তাক আমি কি বুলি কওঁ সদায় হৰ বুলি কওঁ এতিয়া চোৱা প্ৰথম যিটো চৰ্ত প্ৰথম চৰ্তমতে আমাক কি কৈছে চোৱা প্ৰথম চৰ্তমতে আমাক কৈছে যে ল'ব আৰু হৰ উভয়তে দুই যোগ কৰিব দিছে চোৱা ল'ব লগতো জুই দুই যোগ কৰিব দিছে আৰু হৰৰ লগতো দুই যোগ কৰিব দিছে তেতিয়াহ'লে কিমান হয় বুলি কৈছে চোৱা আমাক এঘাৰ ভাগৰ ন হয় এতিয়া চোৱা আমি কি কৰিম বজ্ৰপূৰণ কৰি দিম বজ্ৰপূৰণ কেনেকৈ কৈ তোমালোকে আগতে শিকি আহিছা যদি নাই শিকা চোৱা যে আমি কি কৰিম যে এম প্লাছ টুৰ লগত কিমান পূৰণ কৰি দিম এঘাৰ পূৰণ কৰি দিম আৰু এম এন প্লাছ টুৰ লগত কিমান পূৰণ হৈ যাব মোৰ ভাগ ন পূৰণ হ'ব এতিয়া চোৱা যদি এঘাৰ লগত এম পূৰণ কৰোঁ মই কিমান পামগৈ এঘাৰ এম দুই এঘাৰ কিমান হ'বগৈ বাইছ ঠিক সেইদৰে এইফালে হ'ব তোমালোকৰ নাইন এন প্লাছ এই তিনিটা চোৱা মই এনৰ মানটো যদি এইফালে লৈ আনো তেতিয়াহ'লে কিমান পামগৈ মই চোৱা এঘাৰ এম মাইনাছ নাইন এন ইকুৱেল টু বাইছ যদি সিফালে গুচাই কিমান হ'ব মাইনাছ চাৰি এইটো মই দিলোঁ সমীকৰণ নাম্বাৰ দিওঁ চাপ'জ এইটো মই দিলোঁ এক নম্বৰ সমীকৰণ ঠিক সেইদৰে তোমালোকে দুই নম্বৰ চৰ্তটো চোৱা দুই নম্বৰ চৰ্ত মতে চোৱা আমাক কি কৈছে যে দ্বিতীয় চৰ্ত মতে যে যদি আমি ল'ব আৰু হৰ উভয়তে তিনি যোগ কৰোঁ তেতিয়াহ'লে আমাৰ ভগ্নাংশটো কিমান হয় বুলি কৈছে চোৱা স্বভাগৰ পাঁচ ঠিক সেইদৰে আমি এইটো কি কৰি দিম বজ্ৰ পূৰণ কৰি দিম এম প্লাছ থ্ৰি লগত কিমান মাল্টিপ্লাই হ'ব ছিক্স আৰু এন প্লাছ থ্ৰীৰ লগতো আমাৰ ঠিক সেইদৰে কিমান মাল্টিপ্লাই হ'ব চোৱা পাঁচ এতিয়া চোৱা ছিক্সৰ লগত যদি এম পূৰণ কৰা কিমান পাবাগৈ ছিক্স এম আৰু ছয়ৰ লগত তিনি পূৰণ কৰিলে হ'ব ওঠৰ ঠিক সেইদৰে চোৱা পাঁচৰ লগত এন পূৰণ কৰিলে হ'ব ফাইভ এন আৰু পাঁচৰ লগত তিনি পূৰণ কৰিলে মই কিমান পামগৈ পোন্ধৰ গতিকে ছিক্স এম মাইনাছ ফাইভ এন ইকুৱেলটো কিমান হ'ব চোৱা পোন্ধৰ বিয়োগ ওঠৰ অৰ্থাৎ মই কিমান পাম যে ছিক্স এম মাইনাছ ফাইভ এন ইকুৱেল টু পোন্ধৰৰ পৰা ওঠৰ গ'লে কিমান থাকিব মাইনাছ তিনি এতিয়া চোৱা মই কি কৰিম যে দুই নম্বৰ যিটো মই সমীকৰণ পাইছোঁ ছিক্স এম মাইনাছ ফাইভ এন ইয়াৰ পৰা মই কি কৰি দিম এমৰ মানটো ৰাখি পেলাই এনৰ মানটো উলিয়াই ল'ম এতিয়া চোৱা যদি মই ইয়াৰ পৰা এমৰ মানটো উলিয়াওঁ কিমান পাম যে ছিক্স এম সমান ফাইভ এনটো ইফালে গ'লে কি হৈ যাব প্লাছ হৈ যাব যে ফাইভ এন মাইনাছ থ্ৰী গতিকে মই কিমান পামগৈ যে এম সমান ফাইভ এন মাইনাছ থ্ৰী বাই কিমান হ'ব ছিক্স এতিয়া চোৱা এই এমৰ মানটো মই ক'ত বঢ়াই দিম সমীকৰণ একত বঢ়াই দিম যে এতিয়া এম ইকুৱেল টু ফাইভ এন মাইনাছ থ্ৰী বাই ছিক্সৰ মান ক'ত বহাই দিম চোৱা মই এক নং এক নং সমীকৰণত বহুৱালে কি পাম চোৱা ইলেভেন ইন্টু এম এমৰ মান কিমান পাইছোঁ চোৱা ফাইভ এন মাইনাছ থ্ৰী বাই ছিক্স ইলেভেন এম মাইনাছ নাইন এন ই ক'ত আমি কিমান পাইছিলোঁ চোৱা মাইনাছ ফ'ৰ পাইছিলোঁ এতিয়া চোৱা আমি কেইটা কি কৰিম সমাধান কৰিম প্ৰথমতে আমি ওপৰতো পোন কৰি ল'ম তলত থাকিব ছয় এঘাৰ লগত পাঁচ পোন কৰিলে কিমান পাবাগৈ ফিফটি ফাইভ এন এঘাৰৰ লগত তিনি পোন কৰিলে পাবা তেত্ৰিছ মাইনাছ নাইনে নিকৈ কিমান হ'ব মাইনাছ ফ'ৰ এতিয়া চোৱা আমি কি কৰিম ছয় লখাগুণ ল'ম ছয় গতিকে ওপৰত কিমান থাকিব ফিফটি ফাইভ এন মাইনাছ থাৰ্টি থ্ৰী বিয়োক ছয় নগুণ কিমান হ'বগৈ চৌন্ন সমান কিমান হ'বগৈ মাইনাছ ফ'ৰ এতিয়া চোৱা ফিফটি ফাইভ এনৰ পৰা যদি ফিফটি ফ'ৰ এন যায় কিমান থাকিব এন মাইনাছ থাৰ্টি থ্ৰী তলত থাকিলে ছয় আৰু এইফালে থাকিলে চাৰিটা চোৱা যদি মই বজ্ৰপূৰণ কৰি দিওঁ বৰ্জপূৰণ কৰি দিলে মই চোৱা কিমান পামগৈ যে এন মাইনাছ থাৰ্টি থ্ৰী সমান মাইনাছ টুৱেণ্টি ফ'ৰ গতিকে মই কিমান পাম যে এন ইকুৱেল টু মাইনাছ টুৱেণ্টি ফ'ৰ প্লাছ থাৰ্টি থ্ৰী বা এন ইকুৱেলটো চোৱা থাৰ্টি থ্ৰীৰ পৰা যদি টুৱেণ্টি ফ'ৰ যায় কিমান থাকিব ন থাকিব অৰ্থাৎ মই এনৰ মানটো কিমান পাইছোঁগৈ ন এতিয়া চোৱা এনৰ মান যদি মই তিনি নং সমীকৰণত বঢ়াই দিওঁ তেতিয়াহ'লে মই কি পাই যাম এমৰ মানটো পাই যাম ইয়াৰ পৰা মই কিমান পাম যে এম ইকুৱেলটো কিমান হ'বগৈ চোৱা ফাইভ ইনটু নাইন মাইনাছ থ্ৰী বাই কিমান হ'বগৈ ছিক্স হ'বগৈ এতিয়া চোৱা ফাইভ নাইন জাৰ কিমান ফাইভ নাইন জাৰ হৈছে ফৰ্টি ফাইভ মাইনাছ থ্ৰী বাই ছিক্স গতিকে চোৱা ফৰ্টি ফাইভৰ পৰা যদি থ্ৰী যায় কিমান থাকিব ফৰ্টি টু আৰু ছয় ছয়ে যদি ফৰ্টি টু গ্ৰহণ কৰা কিবা যাব সাত বাৰ যাব অৰ্থাৎ মই এমৰমান পালোঁগৈ কিমান সাত এতিয়া মই কি পাই যাম যে নিয় গতিকে দিনে ভগ্নাংশটো হ'ব কিমান এম বা এন গতিকে এমৰ মান পাইছোঁ মই সাত এনৰ মান পাইছোঁগৈ নাইন অৰ্থাৎ যিটো ওলাবলগীয়া ভগ্নাংশ সাত ভাগৰ ন আশা কৰোঁ তোমালোকে কিদৰে দুটা ৰৈক্ষিক সমীকৰণত প্ৰতিষ্ঠাপন পদ্ধতিৰে উপস্থাপন কৰি পেলাই চলকৰ মান নিৰ্ণয় কৰিব পাৰি তাৰ ওপৰত শিকিলা আৰু যদি কিবা বুজি পোৱাত অসুবিধা হৈছে তোমালোকে আমাক কমেণ্ট কৰি জনাবা আৰু এই ভিডিঅ'টোৰ যি নোটছ সেই নোটছ তোমালোকক ডিছক্ৰিপশ্যনত এটা লিংক দিয়া হৈছে সেই লিংকটোত তোমালোকে ক্লিক কৰিলে পাই যাবা আৰু নতুন নতুন ভিডিঅ' পাবৰ বাবে তোমালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ